এয়া বুট ভিজাই লৈছোঁ, এয়া এইখিনি এনেকুৱাকৈ ভিজাই ল'ব লাগিব। ইয়াৰ পিছত মই বনাই আছোঁ, চাওক কেৰাহীখন বহাই লৈছোঁ। ইয়াত মই 1 চামুচ 1.5 চামুচ তেল দিছোঁ, মই মিঠাতেলে দিছোঁ। এওঁলোকে ইয়াতে জিঞ্জিলি অইল বা গ্ৰাউণ্ড নাট অইল এইবিলাক দিয়ে, মই সেইটো তেল ইউজ নকৰোঁ। ইয়াৰ পিছত দিম মই এইটো ৰাই গুটিটো, তাৰপিছত নৰসিংহপাত, নিমখ দিম সোৱাদ অনুসাৰে, অলপ সময় ঢাকন দি ভাজি এইখিনি অকণমান জিৰা গুড়ি দিব পাৰে, লিখিনি অলপ জিৰা গুড়ি আৰু অলপ জলকীয়া পাউডাৰ, হালধি দিয়া নাই। মোৰ পূৰা ৰেডিয়ে হৈছে, ভজা হৈছে এইখিনি। ইয়াৰ ভজা হোৱাৰ পিছত মই নাৰিকলখিনি দিম, গেছটো অফ কৰি লৈ নাৰিকলখিনি দি দিব। ইয়াৰ মানুহখিনি আমাৰ দৰেই বুটো দিয়ে, নাৰিকলো দিয়ে, সকলো দিয়ে, কিন্তু তেওঁলোকে ভাজি পেলাই দিয়ে। আমাৰ দৰে কেঁচা বুটটো নাখায়, কয় ষ্টমাক পেইন আহিব, সেইবোৰ চবেই দিয়ে, মগু দিয়ে, এয়া প্ৰসাদে দিয়ে। এয়া প্ৰসাদ ৰেডি, এয়া চাওক।